কম মানে ফুল প্ল্যানিং নাই, খপককে উলাই দিলোঁ আৰু সদায় পালোঁ, চাই থাকক। ফাইনেলি আমি ওলালোঁ শ্বিলং যাবলৈ, তো আপোনালোকে চাই থাকক। I see the light inside you, brighter than the skies. Hold on, just let us escape and fly away tonight. কিন্তু কথাটো এইটো হল যে নদীখনৰ নামটো নাজানো। আমি ফাইনেলি আহি পাইলো উমিয়াম লেক, এইটো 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 ব্ৰিজ হয় উমিয়াম। তাৰপিছত ওপৰত আছে আপোনাৰ ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি। পানী চাওক, ৰাইজ পানী একদম পৰিষ্কাৰ হৈ আছে, ঢৌ উঠি আছে অকণমান অকণমান। আৰু ইফালে চাওক আপুনি, ৱেডাৰটো চাওক, ৱেডাৰটো চালে গম পাব, চাই লওক কিমান ধুনীয়া হৈ আছে। স্কটলেণ্ড অফ ইজুলি এক্সপ্ল'ৰ কৰি ভাল লাগে, কাইণ্ড অফ এডভেঞ্চাৰ। কেনেকুৱা লাগিল? লাগিল মানে এক্সপ্ৰেছ কৰিব নোৱাৰো, ভাষাই দি নহ'ব। যতে যাওঁ ততে পইচা খুজে, উইলা মোডছত আহিব লাগিব, ইয়াতে এইটো এক্সপ্ৰেছ কৰিব লাগিল। আই কেন নট কনভেট এট মুভি। ইয়াতে বাইকৰ পৰা নামি এটা বস্তু চালোঁ, চাওক কি, পাৰ্ক এণ্ড পে। তো ইয়াতে এটা বস্তু য'তে যাওঁ তাতে চাইছোঁ যে পাৰ্কৰ গাইছ, ইয়াতে এটা বহুত ভাল বস্তু দিছে চাওক, এইটো হাতেৰে বনোৱা, কি ধুনীয়াকৈ দিছে ইয়াতে ডাষ্টবিন। তো ইয়াতে ইয়াতে মানে কি ডিচিপ্লিনটো বহুত মেইনটেন্স কৰে, নো লেট্ৰিন ইয়াতে লিখি দিছে, ভাল বস্তু লিখিছে বাৰু। কিন্তু কেনেকুৱা লাগিলে ফৰিত? এই মজা ভাই, মানে আহিলোঁ তাতো, চালে আপোনালোকে অলপ আগতে চাগে ক্লিপ দেখাইছে ন, তাত অলপ ৰখিলোঁ, ইয়াত অলপ ৰখিলোঁ। এইটো উমিয়াম লেক ভিউ বুলি কয়, আপোনালোকে চাব পাৰে। মানে ইয়াত মৰ্ণিঙত আহিলে মানে কি হয়, মৰ্ণিঙত আহিলে মানে পুৰা একদম ক্লাউড দি একদম মানে ভৰি থাকে, একদম মানে বহুতেই ভাল লাগে। চ' আমি চেষ্টা কৰিম ৰিটাৰ্ণ হোৱাৰ টাইমত মৰ্ণিঙত আহিবৰ কাৰণে আপোনালোকক দেখাম বাৰু, বাকী ভিউবিলাক দেখাই দিয়া পাব। লাগিছে জুম কৰি দেখাব চেষ্টা কৰিছোঁ বাৰু, অকণমান না চলি আছে। তো এইখন হৈছে উমিয়াম লেক। মই পৰা ওলালোঁ এতিয়া, বৰ্তমান আমি আহি পালোঁ ৰুম, মানে প্ৰথমতে শ্বিলং আহি পালোঁ। তাৰপিছত আপোনালোকে মানে চালে আৰু ভিডিঅ'টোত, বহুত কষ্ট হ'ল, হ'লেও আৰু জাগা কিন্তু ধামাকা। আপোনালোকে যদি চাব বিচাৰে তেতিয়াহ'লে শ্বিলংলৈ আহক, তো ৰিকমেণ্ড কৰোঁ। আৰু ভাল ভাল আৰু ভিডিঅ' আনি আছোঁ আপোনালোকে।
আপনাকে চাই থাকব আজি আহিলোহে মাত্র আহি পালো নেক্সট আর দুদিন ধামাকা আহি আছে ভিডিও চাই থাকব।